Hi guys, welcome to my channel Ajoy gogoi blog. তো আজি মই ব্লগ ভিডিঅ' নবনাওঁ, মই আজি বেলেগে এটি ভিডিঅ' বনাম। আপোনালোকেতো নিশ্চয় শুনিছে চাগে ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ডৰ লিংক হৈ আছে বুলি। তো আপোনালোকে ঘৰতে বহি মোবাইলতে মানে কেনেকৈ কৰিব লাগে কৰিব পাৰিব এটা এপৰ জৰিয়তে। মানে মই সেই তাকে দেখাওঁ বুলি ভাবিছোঁ। আপোনালোকৰ এটকাও পইচা খৰচা নহয়, আপোনালোকে ঘৰতে বহি নিজৰ মোবাইলতে কৰিব পাৰিব। মই আপোনালোকক মোবাইলতে কৰি দেখাম কেনেকৈ কৰিব লাগে। তো ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি মোৰ ভিডিঅ'টি চাই ভাল পায় তেনেহ'লে লাইক আৰু কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। আৰু বেল আইকনটো এইটো কাৰণে দবাব যে কিয় কি আৰু কিছুমান ভিডিঅ' বনালে গ'লে আপোনালোকে প্ৰথমতে মোৰ ভিডিঅ'টো পাই যাব, চাবলৈ পাব। তো নিশ্চয় মোৰ ভিডিঅ' চাই আপোনালোকে কেনেকৈ পায় মোক কমেণ্টত জনাব, ভাল পায়নে বেয়াই পায়নে নাপাহৰিব। তো ব'লক এতিয়া বেছি দেৰি নকৰোঁ, এনেই বেছি দেৰি কৰিও লাভ নাই। তো আপোনালোকক দেখাওঁ যে কেনেকৈ কি কৰিব লাগে। তো ভিডিঅ'টি আৰম্ভ কৰোঁ। তো চবচে প্ৰথমত এতিয়া মোবাইলৰ স্ক্ৰীণত যাওঁ। মোবাইলৰ স্ক্ৰীণত গৈ কিনে চবচে প্ৰথমত আপোনালোকে প্লে' ষ্ট'ৰটো অন কৰি ল'ব। মোৰ মোবাইলৰ ইয়াতে আছে প্লে' ষ্ট'ৰটো, এইটো অন কৰি ল'ব। প্লে' ষ্ট'ৰত অন কৰি কিনে ইয়াত টাইপ কৰি দিব ভোটাৰ হেল্পলাইন বুলি কিনে VOT, সেইটো মোৰ ইয়াতে আহি গ'ল ভোটাৰ হেল্পলাইন বুলি কিনে। আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি কিনে আপোনালোকে ইয়াৰ পৰা এইটো নহয়, এইটো বেলেগ এটা আহি গ'ল। এইটো আহি গ'ল এয়া ভোটাৰ হেল্পলাইন বুলি কিনে। ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি কিনে এইটো মোৰ এতিয়া মানে অলৰেডি ইনষ্টল কৰি থৈ দিয়া আছে, সেইটো কাৰণে মোক ডাইৰেক্ট অ'পেন বুলি দেখাইছে। আপোনালোকক দেখাব কি ইয়াত ইনষ্টল কৰক বুলি দেখাব। আপোনালোকে ইনষ্টল কৰি ল'ব। এইটো ইনষ্টল কৰি কিনে আপোনালোকে ডাইৰেক্ট খন্তেক সময় ল'ব। খন্তেক সময় লোৱাৰ পাছতে আপোনালোকৰ এইটো ৱেবছাইটটো খুলি যাব। যেতিয়া এপছটো খুলিব, এপছটো খোলাৰ পাছত আপোনালোকে ইয়াতে দেখি পাব এইটো ভোটাৰ ৰেজিষ্ট্ৰেশ্যন বুলি ওলাব। আপোনাৰ যিটো ভোটাৰ ৰেজিষ্ট্ৰেশ্যন বুলি ওলায়, সেই ভোটাৰ ৰেজিষ্ট্ৰেশ্যনতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ ইয়াত ওলাব লেংগুৱেজ ছেটিং ওলাব, নিউ ভোটাৰ ৰেজিষ্ট্ৰেশ্যন। ইয়াৰ পৰা আপুনি নতুন ভোটাৰ কাৰণে ৰেজিষ্ট্ৰেশ্যনো কৰিব পাৰিব। আপোনাৰ ইয়াত ওলাব আপোনাৰ ডিলেকশ্যন। আপোনালোকে যদি আপোনাৰ ভোটাৰ ক'ৰবাৰ যদি ডিলেকশ্যন কৰিব লাগে সেইটো কৰিব পাৰিব। কাৰেকশ্যন অফ এণ্ট্ৰিজ ফ্ৰম এইটো আপুনি কাৰেকশ্যনো কৰিব পাৰিব। তো আপোনালোকৰ এইটো নতুনকৈ আপডেটটো আহিছে ইলেক্টৰেল এইটো অথৰাইজেশ্যন ফৰ্ম টু 6B। এইটো আপোনাৰ মানে ইয়াতে হ'ব আপোনাৰ ভোটাৰ ID কাৰ্ড আৰু আধাৰ কাৰ্ডৰ লিংক হ'ব মানে। তো আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনালোকে এইটো পঢ়ি ল'ব, মাই নেম ইজ ভোটাৰ মেটাৰ, মানে এইটো নপঢ়িলেও হয়। তো তথাপি মানে আপোনালোকে ডাইৰেক্ট তাত ইমানটো কৰি থাকিব নালাগে, ডাইৰেক্ট ষ্টাৰ্টত মাৰি দিব, ষ্টাৰ্ট কৰি দিব। প্ৰথম আপোনালোকে ইয়াত মোবাইল নম্বৰ এটা খুজিব। তো মোবাইল নম্বৰটো লাগিব, নিজৰ মোবাইল নম্বৰটো দি দিব। যেনেকৈ মই ইয়াত দি দিছোঁ এতিয়া 9508 ইয়াত এতিয়া দি দিছোঁ 9508966261 এইটো দি দিলোঁ। তাৰপিছত এইটো ৰাইট চিন মাৰি ইয়াতে চেণ্ড OTP কৰি দিব। তো আপোনালোকৰ চেণ্ড OTP কৰাৰ লগে লগে এটা OTP আহি যাব। এতিয়ালৈকে অহা নাই, অকণমান লেট হৈছে। এইটো আহি গ'ল, এইটো আপোনাৰ আহি গৈছে 9047884। তাৰপাছত এইটো ভেৰিফাই কৰি দিব। ভেৰিফাই কৰাৰ লগে লগে ইয়াত আপোনালোকে আকৌ এটা নতুন পেজলৈ পঠাই দিব। ইয়াত আহি যাব আই এ ভোটাৰ ID নাম্বাৰ, এইটো য়েছ কৰিব। এতিয়া অলৰেডিতো আপোনাৰ ভোটাৰ ID কাৰ্ড আছেই। তো য়েছ কৰাৰ লগে লগে আপোনাৰ ইয়াত ভোটাৰ কাৰ্ডৰ নাম্বাৰটো মাৰিবলৈ আহিব। তো ভোটাৰ কাৰ্ডৰ নাম্বাৰটো মই এতিয়া ইয়াত মাৰি দিওঁ।
XX 2444760 এইটো মাৰি দিলোঁ। তাৰপিছত আপোনাৰ ষ্টেটটো চিলেক্ট কৰিবলৈ আহিব। আপুনি যোন ষ্টেটৰ হয় মানে, যেনেকৈ এতিয়া আমাৰ এটা আছামৰ হয়, তেনেহ'লে এইটো ষ্টেটত মই কৰিলোঁ। যদি অৰুণাচল হয় অৰুণাচলত কৰিব পাৰিব, বিহাৰত হ'লে বিহাৰত। তো মই অৱশ্যে চবেই অসমৰ হয়, আছামতো মাৰি দিব। মই আছামৰটো এতিয়া চিলেক্ট কৰি ল'লোঁ। চিলেক্ট কৰি কিনে প্ৰচেছত যাব, প্ৰচেছ কৰি দিব। আপোনাৰ ডিটেইলছটো আহি যাব। এইটো মই এজন কাষ্টমাৰো কৰি আছোঁ, মানে বেবী দাস কোঁৱৰ বুলি ওলাইছে। তো নিজৰ কাৰণেও কৰিব পাৰিব, মানে আনৰ কাৰণেও কৰিব পাৰিব এইটো এপছৰ দ্বাৰাই মানে। তো এইটো কৰিলে, এইটো কৰাৰ পাছত নেক্সটত দবাই দিব। নেক্সটত দবালে নামখিনি গোটেইখিনি তলত আহি যাব। তাৰপিছত ইয়াতে আধাৰ নম্বৰটো দিব লাগিব। তো ইয়াত আধাৰ ডিটেইলছ বুলি ওলাইছে। ইয়াত আধাৰ ডিটেইলছত আপুনি দি দিব যিটো আধাৰ নম্বৰ হয়, 59736114331 এইটো হৈ গ'ল আমাৰ আধাৰ নম্বৰটো। তাৰপাছতে ইয়াত সুধিছে কি আই এম নট এভেল। এইটো আপোনাৰ মানে আধাৰ কাৰ্ড নাই যদি, কিন্তু আপোনালোকতো আধাৰ কাৰ্ডে লিংক কৰিব কৈছে, এইটো টিক মাৰ্ক কৰিব নালাগে। ইয়াত টিক মাৰ্ক নকৰিব। ইয়াত মোবাইল নম্বৰ এটা লাগিব। তো ইয়াত মই আকৌ আনাদাৰ মোবাইল নম্বৰ এটা দি দিছোঁ। এনেকৈ যিকোনো এটা আপোনাৰো নম্বৰ দি দিব। তাৰপিছত আপোনাৰ প্লেচটোত হেৰি কৰি ল'ব, কোন প্লেচৰ পৰা কৰিছে। তো আমি চপাঘৰৰ পৰা কৈছোঁ, CPK। তাৰপিছত আপোনালোকে ইয়াত ডান কৰি দিব। ইমেইল ID খুলিছে, ইমেইল IDটো দিব লাগে বুলি কথা নাই মানে। এটা ফটো নম্বৰ থাকি গৈছে। ইমেইল IDটো দিবই লাগে বুলি কথা নাই মানে, ষ্টাৰ মাৰ্ক নাই ইয়াত মানে। য'ত ষ্টাৰ মাৰ্ক আছে সেইটো দিবই লাগিব। যেনেকৈ এতিয়া এইবিলাক চব ষ্টাৰ মাৰ্ককেইটা ফিল আপ কৰিলে, কৰি কিনে লাষ্টত আপুনি ইয়াত ডান কৰি দিব। ডান কৰি দিয়াৰ লগে লগে এনেকৈ আহিব। 5 মিনিটৰ এটা সময় দিব। এইটো সময়ৰ ভিতৰতে আপুনি ডিটেইলছটো চেক কৰি ল'ব। চেক কৰি কিনে মানে নাম চাম এইবিলাক চব চাই ল'লে, চাই কিনে ইয়াত এই আধাৰ নম্বৰটো চেক কৰি ল'ব, মোবাইল নম্বৰ চেক কৰিব। তাৰপিছতে কনফাৰ্মটো কৰি দিব। কনফাৰ্মত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এটা ৰেফাৰেঞ্চ ID ওলাই যাব। এই ৰেফাৰেঞ্চ IDটো কিন্তু আপোনালোকে থ'ব লাগিব, এইটো হেৰাই নেপেলাব। এই ৰেফাৰেঞ্চ IDটো ইয়াৰ পৰা কপি কৰি ল'ব। কপি কৰি কিনে মানে কোনো এটা কম্পিউটাৰ দোকানত গৈ কিনে কাগজত উলিয়াই ল'ব পাৰে। যদি নুলিয়াওঁ বুলি ভাবে তেনেহ'লে নিজৰ মোবাইলতে ছেভ কৰি থ'ব পাৰে। যেনেকৈ এই নম্বৰটো মই ইয়াৰ পৰা এতিয়া কপি কৰি ল'লোঁ। কপি কৰি কিনে এটা স্ক্ৰীনশ্বট এটা মাৰি থৈ দিওঁ মই। স্ক্ৰীনশ্বট এটা লাগিব, এইটো স্ক্ৰীনশ্বট এটা কৰি থৈ দিছোঁ। তাৰপিছত ইয়াত এতিয়া অ'কে কৰি দিলোঁ। অ'কে কৰি কিনে এতিয়া যিটো যে মই থৈছিলোঁ, এতিয়া যে মই যিটো কৰিলোঁ, যে কি কয় আধাৰ লগত লিংক কৰি দিলোঁ। চৰি, ফোন এটা আহিছে। তাৰপাছত মেইন পেজত আহি গ'লোঁ। এতিয়া মানে যিটো যে আমি এতিয়া ৰেফাৰেঞ্চ IDটো কপি কৰিছিলোঁ, সেইটো এতিয়া আজি যিটো আমি এতিয়া লিংক কৰিলোঁ, সেইটো লিংক হ'ল নাই চেকো কৰিব লাগিব, হৈছে নাই চাবতো লাগিবই। তো সেইটো কাৰণে আপোনালোকে হোম পেজলৈ গুচি যাব। হোম পেজত গৈ কিনে যিকোনো এটা ব্ৰাউজাৰৰ অপেৰা মিনি হওক, মজিলা হওক, মই ক্ৰম ব্ৰাউজাৰ ইউজ কৰিম। তো এটা ব্ৰাউজাৰত যাব। ব্ৰাউজাৰত গৈ কিনে ইয়াত আপুনি চাৰ্চ বাৰত চাৰ্চ কৰি দিব NVSP। তো এইটো আহি গ'ল তলত। তো NVSP ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত প্ৰথমতে আহিব আপোনাৰ নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল বুলি। তো এইটোতে ক্লিক কৰি দিব। ইয়াতে www.nvsp.in বুলি লিখা আছে। তো ইয়াতে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াৰ পৰাও লগ ইন কৰিব পাৰিব। আৰু ইয়াৰ পৰাও আপোনালোকে গৈ কিনে আধাৰ লগত এইটো ফৰ্ম 6B ইনফৰমেশ্যন অফ আধাৰ নাম্বাৰ বাই ইয়াত লিখা আছে। ইয়াতো আপোনালোকে গৈ কিনে ইয়াৰ পৰা আধাৰ লিংক কৰিব পাৰিব। তো আপোনালোকক যিটো মই কৰিছিলোঁ, এটা নাম্বাৰ ওলাইছিলে,
তো সেইটো নাম্বাৰ চেক কৰিবলৈ কাৰণে মোৰ এতিয়া লিংক হৈছে নাই। তো এইটো আপোনালোকৰ ইয়াত আহিছে ট্ৰেক এপ্লিকেশ্যন ষ্টেটাছ। তো আপোনালোকে ইয়াত ক্লিক কৰি দিব। তো ক্লিক কৰি কিনে মই যিটো যে লৈছিলোঁ সেইটো কপি পেষ্ট কৰি দিব। চৰি, এইটো ইয়াতে আপোনালোকে পেষ্ট কৰি দিব। এতিয়া মই যিটো তাৰপৰা কপি কৰিছিলোঁ, কপি যিটো লোৱা হৈছিল, তো এনেকৈ কপি পেষ্ট কৰি দিব। আৰু কপি পেষ্ট কৰি কিনে আপোনালোকে ইয়াতে ট্ৰেক ষ্টেটাছ বুলি আহিব, ইয়াতে ক্লিক কৰি দিব। আৰু এইটো চেক কৰিবলৈ কাৰণে আপোনালোকে ইয়াতে যাব, এই 3টা ডট ওপৰত যিটো ওলাই থাকে এইটো প্ৰথম আপোনালোকে ডেস্কটপ মোড কৰি ল'ব। ডেস্কটপ মোড নাছিলে বস্তুটো, তো সেইটো কাৰণে ডেস্কটপ মোডত নাথাকিলে মানে ধৰিব নোৱাৰে। প্ৰথমতে এতিয়া এইটো ডেস্কটপ ছাইড কৰি লওঁ। ডেস্কটপ ছাইড কৰি ল'লোঁ। ডেস্কটপ ছাইড কৰি লৈ কিনে আমি এতিয়া ইয়াত ট্ৰেক এপ্লিকেশ্যনত মাৰিম। তাত মাৰি কিনে এতিয়া কি আছিলে নম্বৰটো কপি পেষ্ট কৰিব লাগিব। ODS 331134 নম্বৰটো মাৰি কিনে যিটো ৰেফাৰেঞ্চ আইডি আছিলে সেই ৰেফাৰেঞ্চ আইডিটো মাৰি কিনে ট্ৰেক ষ্টেটাছত মাৰি দিব। Double 311341112 3 ডটত মাৰি ডেস্কটপ ছাইড কৰিলে ইয়াত ওলাই যাব। ছাইডটো অকণমান প্ৰব্লেমৰ কাৰণে দেখুওৱা নাই চাগে। তো মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্টত জনাই দিব। আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব, যাতে চবেই বিনামূলীয়াকৈ নিজৰ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ডৰ লগত লিংক কৰিব পাৰে। তো বাই বাই, আৰু এটা নেক্সট ভিডিঅ'ত লগ পাম।